কি হ'ল বন্ধু, কিয় হতাশ হৈ আছা? পঢ়া শুনা কৰিব বিচাৰা কিন্তু মনেই নবহে পঢ়া শুনাত। বহুত চেষ্টা কৰা পঢ়া শুনা কৰিব, টাইম টেবুল বনোৱা যে কালিৰ পৰা চিঞৰ পঢ়িম, আৰু পঢ়া শুনা কৰাও, মই কোৱা নাই নকৰা বুলি, কিন্তু কেৱল 3-4 দিন বা মেক্সিমাম 1 সপ্তাহ, তাৰপিছত একেই কণ্ডিশ্যন। মই জানো তুমি ইয়াৰ আগতেও বহুত ভিডিঅ' চাইছা ইউটিউবত যিবোৰত মিলিয়নছ ভিউজ আছে, আৰু মোৰতো সৰু চেনেল য'ত 1000-2000 ভিউজ আহে, কিন্তু মই সুখী কমচে কম 1000জন মানুহেতো মোক শুনে। চোৱা, আজি মই তোমালোকক এইবোৰ নকওঁ, কেনেকৈ পঢ়িব লাগে বা কেনেকৈ পঢ়া শুনা কৰিবা, এইবোৰতো তোমালোকে মোতকৈ ভালদৰে জানা, কিন্তু আজি মই মোৰ লাইফৰ এক্সপিৰিয়েঞ্চৰ পৰা তোমালোকক এইটো বুজাবলৈ চেষ্টা কৰিম, আমি একাগ্ৰতাৰে বা মনোযোগেৰে কিয় পঢ়িব নোৱাৰোঁ, আমি ভুলটো ক'ত কৰোঁ, কিয় আমি ইচ্ছা কৰিও পঢ়িব নোৱাৰোঁ, আৰু আমি এনেকুৱা কি কৰিব লাগে যাতে মনোযোগিতাৰে পঢ়া শুনা কণ্টিনিউ কৰিব পাৰোঁ আৰু ভৱিষ্যতে নিজৰ সপোনবোৰ পূৰ কৰিব পাৰোঁ। আৰু ইয়াৰ সকলোতকৈ ডাঙৰ প্ৰব্লেমটো হ'ল ৰিলেশ্যনশ্বিপ। আজিকালি 90% ল'ৰা ছোৱালীয়ে 16-17 বছৰ বয়সতে প্ৰেমত বিলীন হয়, ইজনে সিজনক চৌকল লভ কৰে, ভৱিষ্যতৰ সপোন দেখে, বিয়াৰ সপোন দেখে, আনকি হ'বলগীয়া ল'ৰা ছোৱালীৰ নাম পৰ্যন্ত ভাবি লয়। কিন্তু ৰিয়েলিটি এইটো নহয়, তেওঁলোকে পঢ়া শুনাটোক লৈ কেতিয়াও ইমান ছিৰিয়াছ নহয় যিমান ছিৰিয়াছ দুদিনীয়া এই ৰিলেশ্যনশ্বিপটোক লৈ। পঢ়া শুনা কৰিবা নে প্ৰেম কৰিবা বা দুয়োটা একেলগে নহয়, এনেদৰে কেৱল তুমি নাম মাত্ৰ পঢ়া শুনা কৰিব পাৰিবা, সেই কম্পিটিশ্যনটো কেতিয়াও বিট কৰিব নোৱাৰা। আৰু এই কথাটো মাইণ্ডৰ পৰা উলিয়াই দিয়া যে মোৰজনী বা মোৰজন বেলেগ, সকলোকে এনেকুৱাই লাগে। চোৱা, এই সংসাৰখন প্ৰয়োজন অনুসৰি চলে, যেতিয়া প্ৰয়োজন শেষ হ'ব সেইদিনা ৰিলেশ্যনো শেষ হ'ব। সেয়ে ইয়াত সকলোতকৈ আগতে নিজকে প্ৰেম কৰা। যিদিনাৰ পৰা নিজকে প্ৰেম কৰিব শিকি যাবা, সেইদিনাৰ পৰা তোমাৰ জীৱনটো সলনি হৈ যাব। পঢ়া শুনা কৰা, পৰিশ্ৰম কৰা, আৰু জীৱনত ডাঙৰ কিবা বনি দেখুৱা, কিয়নো 5 বছৰৰ পিছত যেতিয়া তোমাৰ আত্মীয়সকলক লগ পাবা, তেতিয়া তেওঁলোকে তোমাৰ খা খবৰ পিছত সুধিব, প্ৰথমে তোমাৰ লেবেল সুধিব। দ্বিতীয় সকলোতকৈ ডাঙৰ প্ৰব্লেমটো হ'ল টেনচন। চোৱা, পঢ়া শুনাত মন বহাবলৈ আমাৰ মাইণ্ডটো ফ্ৰী থকাটো বহুত প্ৰয়োজন। যদি অযথা কিবা কিবি তুমি ভাবি থাকা, ইফালে সেইফালে মনটোক নচুৱাই থাকা, তেন্তে পঢ়া শুনাত কেতিয়াও মন বহুৱাব নোৱাৰা। মনোযোগেৰে পঢ়া শুনা কৰিবলৈ মনটো একাগ্ৰ থকাটো বহুত প্ৰয়োজন। সেয়ে মনটোক কণ্ট্ৰল কৰিব শিকা, মাইণ্ডটো ফ্ৰী ৰাখা, অযথা কিবা কিবি ভাবি থকাটো বন্ধ কৰা। তৃতীয় সকলোতকৈ ডাঙৰ প্ৰব্লেমটো হ'ল আমাৰ মোবাইলটো। তোমালোকক এটা কথা কওঁ, আমাৰ গাঁৱত এজন ল'ৰা আছে, তাৰো ছেম প্ৰব্লেম, পঢ়া শুনাত মনেই নবহে, কি কৰোঁ? এদিন মই তাৰ মোবাইলটো খুজিলোঁ এইটো চাবলৈ যে সি কোনটো এপ্লিকেশ্যনত কিমান সময় কটাইছে। তোমালোকৰ হয়তো বিশ্বাস নহ'ব, প্ৰিভিয়াছ 24 ঘণ্টা ডাটা চালোঁ মই। তেওঁ কমে 3 ঘণ্টা ইউটিউব, 2 ঘণ্টা হোৱাটছএপ, 1 ঘণ্টা ইনষ্টাগ্ৰাম, 2 ঘণ্টা ফেচবুক, এনেদৰে টোটেল তেওঁ 11 ঘণ্টা মোবাইল ইউজ কৰিছে। আৰু সেইটো কেৱল তেওঁৰে নহয়, মেক্সিমাম আমাৰ সকলোৰে এইটোৱেই প্ৰব্লেম। যিমান সময় আমি মোবাইলটো ইউজ কৰোঁ, যদি তাৰ আধা ভাগ আমি আমাৰ পঢ়া শুনাত ফ'কাছ কৰি লওঁ, তেন্তে হয়তো কিবা কম্পিটিশ্যন বিট কৰি লওঁ। চোৱা, তুমি নিজেও বুদ্ধিমান, সেই মোবাইলটো যিমান প্ৰয়োজন সিমানেই ইউজ কৰা, সেইটোক এডিকশ্যন বনাই নল'বা। সেয়ে যেতিয়াই পঢ়িব বহিবা, মোবাইলটোক নিজৰ পৰা দূৰ কৰি লোৱা আৰু ফুল কনচেনট্ৰেট হৈ পঢ়া শুনা কৰা। সৰু সৰু টাস্ক দিয়া নিজকে, যেতিয়ালৈকে মই সেইটো কমপ্লিট কৰি নলওঁ তেতিয়ালৈকে মোবাইলটোক হাত নলগাওঁ। বা তুমি যদি অনলাইন পঢ়িছা তেন্তে এইটো বেলেগ কথা। আশা কৰোঁ এই কথাবোৰ তোমালোকে অলপ হ'লেও বুজি পাইছা। আৰু এটা কথা ক'ব বিচাৰোঁ, জীৱনত কেতিয়াও নিজকে আনৰ লগত তুলনা নকৰিবা। ইউ আৰ এক্সপেঞ্চিভ, ইউ আৰ ইউনিক, কিয়নো যিটো তুমি কৰিব পাৰিবা সেইটো আন কোনেও কৰিব নোৱাৰে। আশা কৰোঁ ভিডিঅ'টো তোমালোকৰ বাবে হেল্পফুল হ'ব। চ' ভিডিঅ'টো যিমানেই পাৰা শ্বেয়াৰ কৰিবা আৰু কমেণ্টত লিখি যাবা ভিডিঅ'টো তোমাৰ বাবে কিমান হেল্পফুল হ'ল।